সংস্কৃত হৈছে দেৱভাষা আৰু এই সংস্কৃত বিষয়তে গহপুৰৰ গমিৰ গীতা দেৱীয়ে অসমৰ ভিতৰতে সৰ্বোচ্চ ছিয়ানব্বৈ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে এয়া তেওঁৰ ঘৰখনৰ পৰিৱেশ আৰু এনেদৰে আচলতে তেওঁ এইখন ঘৰৰ পৰাই ছিয়ান্নব্বৈ নম্বৰ লাভ কৰি সংস্কৃতত অসমৰ ভিতৰতে সৰ্বোচ্চ নাম নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁ অধ্যয়ন কৰিছিলে গহপুৰ সোলেঙিৰ শংকৰদেৱ শিক্ষা নিকেতনত আমি পোনে পোনে গীতা দেৱীৰ ওচৰলৈ আহিছোঁ মোৰ সংস্কৃতত ছিয়ানব্বৈ শতাংশ নম্বৰ লাভ কৰিবলৈ ছয়টা বিষয়তে লেটাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ যিহেতু সংস্কৃত বিষয়ত অসমৰ ভিতৰতে আপুনি সৰ্বোচ্চ নম্বৰ লাভ কৰিছে গতিকে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে শুনি পিনে বহুত ভাল লাগিছে মানে সংস্কৃত এটা দেৱ ভাষা যি ভাষাত মানে বহুত ভাল লাগিছে মানে ভবা হৈছিল নে যে সংস্কৃত বিষয়ত মই অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ লাভ কৰিম এনেদৰে নেকি এনেকৈ ভবা নাছিলোঁ কিন্তু মোৰ পৰীক্ষাটো বহুত ভাল হৈছিলে মানে ভালকৈ দিছিলোঁ আৰু পঢ়ি মানে সংস্কৃত পঢ়ি মোক বহুত ভাল লাগে সেইকাৰণে মানে সংস্কৃতত এটা জোৰ দিছিলোঁ পঢ়ি পঢ়া শুনা আৰু আপুনি মেট্ৰিকতো আপুনি সংস্কৃত বিষয়ত এশ নম্বৰ লাভ কৰা বুলি আমি ইয়াত আহি জানিব পাৰিছোঁ হয় সংস্কৃততো সংস্কৃতত মই এখন নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছিলোঁ মেট্ৰিক পৰীক্ষা হয় সংস্কৃত বিষয়টোৰ বিষয়ে কি ক'ব আপুনি যিহেতু বহুতে সংস্কৃতত খুব কম ছাত্ৰ ছাত্ৰীয়ে সংস্কৃত বিষয়টো লয় গতিকে সংস্কৃত বিষয়ৰ ওপৰত কি ক'ব সংস্কৃত যিহেতু আমি ভাৰতবৰ্ষৰ নিবাসী সেইকাৰণে আমাৰ অতীতৰ লগত সংস্কৃতৰ বহু সম্পৰ্ক আছে ভাৰতত মহাভাৰত ৰামায়ণ আদি সব চব সংস্কৃত ভাষাতে ৰচিত সেইকাৰণে যিহেতু আমাৰ অতীত সংস্কৃত ভাষাৰ লগতে জড়িত সেইকাৰণে অতীতক অতীতক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ সেই অতীতক নিৰ্ভৰ কৰিয়ে আমি বৰ্তমানত ভৰি দিব লাগিব বৰ্তমানত চলিব লাগিব সেইকাৰণে মানে সংস্কৃত ভাষাত মানে পঢ়িবলৈ পাই মই বহুত সুখী আৰু এনেদৰে মাৰ্কছ পায়ো মই বহুত সুখী আৰু পঢ়িও মোক বহুত ভাল লাগে সংস্কৃত কাৰণে মানে সংস্কৃত পঢ়িলে আপোনাৰ মানে পজিটিভ হয় মাইণ্ডটো মানে ভাল লাগে পিতৃ আছে আপোনাৰ ওচৰলৈ আহিছোঁ কিমান কষ্ট কৰি নিজৰ ছোৱালীজনীক পঢ়োৱাবলগীয়া হৈছে কষ্টটো কৰিছোঁ অলপ আৰু হাজিৰা চাজিৰা কৰি পঢ়ুৱাইছোঁ কি কৰে আপুনি হাজিৰা হয় হয় কষ্ট হৈছিলে কষ্ট হৈছে যিহেতু শংকৰদেৱ শিক্ষা নিকেতনত পঢ়িছিলে গতিকে যথেষ্ট টকা পইচাও হয়তো খৰচ হৈছে আপোনাৰ খৰচটো হোৱা নাই ছাৰে হেল্প কৰিছে মানে শংকৰদেৱ শিক্ষা নিকেতনৰ কৰ্তৃপক্ষই সহায় কৰিছে তেওঁলোকৰ খৰচত তেওঁ হয় এইখিনি ফলাফল লাভ কৰিব হয় পিতৃয়ে কৈছে যে তেওঁ দিন হাজিৰা কৰে আৰু গহপুৰৰ যি শংকৰদেৱ শিক্ষা নিকেতন আছে সেই কৰ্তৃপক্ষই এই ছাত্ৰীগৰাকীক আচলতে এই সফলতাৰ ক্ষেত্ৰত আগবঢ়াই নিছে তেওঁলোকৰ তাতে তেওঁক কোনো আচলতে পঢ়াৰ খৰচ পাতি নোলোৱাকৈ পঢ়াইছিলে যাৰ পৰিপ্ৰেক্ষিতত আজি তেওঁ কষ্ট কৰি এইখিনি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে মাতৃ আছে কি ক'ব জীয়ৰী সংস্কৃতত অসমৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ পাইছে হয় ভাল লাগিছে আমি বহুত সুখী ইমান নম্বৰ পাইছে আমি আনন্দিত তাৰমানে মেট্ৰিকত এশৰ ভিতৰত এশত পাইছিলে সংস্কৃতত সেইকাৰণে উদয় আদিত্য ছাৰে

সৰুৰে পৰাই দেখা পাই আহিছোঁ যে তেওঁ পঢ়াৰ প্ৰতি অত্যন্ত আগ্ৰহী কিন্তু তেওঁৰ পৰিয়ালৰ যিটো দৈন্যতা এইটো আপোনালোকে দেখিছে যে দুবেলা দুমুঠি সবলভাৱে যোগাৰ কৰাৰ সক্ষমতা নথকা এটা পৰিয়ালৰ তেওঁ ছাত্ৰী শ্ৰদ্ধাৰ উদয় আদিত্য গোস্বামীদেৱে তেখেতৰ সোলেঙিস্থিত বাপদেৱ ক্ষেত্ৰস্থিত যি শংকৰদেৱ শিক্ষা নিকেতন প্ৰতিষ্ঠা হৈছে সেই শংকৰদেৱ শিক্ষা নিকেতনত এই ছাত্ৰী গীতা দেৱীক পঢ় পঢ়িবৰ কাৰণে মই সম্পূৰ্ণ সুবিধা কৰি দিম একো চিন্তা তোমালোকে কৰিব নালাগে সন্মান নিশ্চয় নিশ্চয় আজি আমি সেইকাৰণে নিজেই মই বৰ বৰ সন্তুষ্টি অনুভৱ কৰিছোঁ যে এগৰাকী ছাত্ৰীক আমি প্ৰক্ষেপ কৰিছিলোঁ আৰু সেই ছাত্ৰীগৰাকীয়ে শিক্ষা নিকেতনৰ এটা উল্লেখযোগ্য ফল আজি বিৰান্নব্বৈ দশমিক দুই শতাংশ নম্বৰ আৰু আটাইকেইটা বিষয়তে লেটাৰ নম্বৰ লগতে পাঁচটা ক'ৰ ছাবজেক্টত তেওঁ নব্বৈৰ ওপৰত প্ৰতিটো ছাবজেক্টতে নব্বৈৰ ওপৰত আৰু ফ'ৰ্থ ছাবজেক্টতো এইট্টি ছিক্স তেনেকৈ খুব সুন্দৰ এটা ফল তেওঁ দিবলৈ সক্ষম হৈছে নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এনেদৰে আচলতে ঘৰখনৰ পৰিৱেশ আপোনালোকে দেখিছেই যে বহু কষ্ট কৰি দেউতাকে কৈছে যে তেওঁ দিন হাজিৰা কৰিবলৈ ওলাই যাবলগীয়া হয় গতিকে শংকৰদেৱ শিক্ষা নিকেতনে এইগৰাকী গীতাদেৱীৰ মেট্ৰিক পাছ কৰাৰ পাছতে পঢ়োৱাৰ দায়িত্ব লৈছিল আৰু সেই বিদ্যালয়ৰ পৰাই সদ্যঘোষিত উচ্চতৰ মাধ্যমিক ফলাফলত আটাইকেইটা বিষয়ত লেটাৰ মাৰ্কসহ প্ৰায় বিৰান্নব্বৈ শতাংশ নম্বৰ লাভ কৰি সংস্কৃত বিষয়ত সৰ্বোচ্চ অসমৰ ভিতৰতে তেওঁ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে